তো নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আপোনালোক সকলোকে কাৰ্ডিলেট আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত আপোনালোকক মাৰুতি চুজুকি ট্ৰুভেলোৰ ষ্টকত আপডেট হোৱা এল্ট' K10, এল্ট' 800 ৱেগনাৰ, মাৰুতি চুজুকি ইক' আৰু মাৰুতি চুজুকি চেলেৰিঅ' এইকেইখন গাড়ীৰ সম্পূৰ্ণ ডিটেইলছখিনি দিবলৈ চেষ্টা কৰিম। গাড়ীখিনিৰ কণ্ডিশ্যন কেনেকুৱা, গাড়ীখিনিৰ প্ৰাইচ কিমান, তো এই সকলোবোৰ কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষৰলৈকে চাই থাকক, আৰু যদি চেনেলটোলৈ নতুন কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক। তো বন্ধুসকল, আহকচোন এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকি এল্ট' K10 VXI 2017 মডেল, আৰু এই এল্ট' K10খনৰ কিলোমিটাৰ 60,000 কিলোমিটাৰ আৰ্নিং হৈছে। গাড়ীখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন আৰু এইখন পুৰা চিল ইঞ্জিনে হৈ আছে। গাড়ীখনৰ কালাৰটো হৈছে চিল্কি চিলভাৰ আৰু ফাৰ্ষ্ট অনাৰ গাড়ী হয় এই এল্ট' K10খন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে গুৱাহাটী ষ্টেচন আৰু গাড়ীখনৰ ডকুমেণ্টছো অ'কে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলো ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু এল্ট' K10খনৰ ইণ্টেৰিয়ৰ ফেচাৰত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, টু পাৱাৰ উইণ্ড' পাই যাব, টু মেনুৱেল উইণ্ড' পাই যাব, কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব, এ চি হিটাৰ পুৰা ৰানিঙত আছে আৰু চিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই এল্ট' K10খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,30,000 আৰু প্ৰাইচটো নেগচিয়েবল হয় আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি মাৰুতি চুজুকি এল্ট' K10 ল'ম বুলি ভাবিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলোৰ লগত যোগাযোগ কৰি এই এল্ট' K10খন ট্ৰুভেলোৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকি এল্ট' 800 VXI 2020 মডেল। আৰু এল্ট' 800খন আপোনালোকে চাব পাৰে, গাড়ী পুৰা অৰিজিনেল পেইণ্টত আছে, গাড়ীত কোনো ধৰণৰ স্কেচ হোৱা নাই বৰ্তমানলৈকে। আৰু এই এল্ট'খনৰ কিলোমিটাৰ 35,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন ফাষ্ট অনাৰৰ গাড়ী হয় আৰু গাড়ী পুৰা গুড কণ্ডিশ্যনত আছে। গাড়ীখনৰ টায়াৰো প্ৰায় 90% টায়াৰ অ'কে আছে আৰু পুৰা চিল ইঞ্জিন হৈ আছে গাড়ীখন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেন্সফাৰ কৰি দিয়া হ'ব। আৰু এল্ট' 800খনৰ ইণ্টেৰিয়ৰত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, টু পাৱাৰ উইণ্ড' পাই যাব, টু মেনুৱেল উইণ্ড' পাই যাব, কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব, এ চি হিটাৰ পুৰা ৰানিঙতে আছে আৰু চিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। তো বন্ধুসকল, এই এল্ট' 800খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 4,00,000 আৰু প্ৰাইচটো নেগচিয়েবল হয় আৰু এইখনত আপোনালোকে এক বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব। আৰু এইখন যদি আপোনালোকে ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্স কৰি ল'ব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি এল্ট' 800 বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলোৰ লগত যোগাযোগ কৰিয়ে এল্ট'খন ট্ৰুভেলোৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকি ৱেগনাৰ VXI 2012 মডেল আৰু এই ৱেগনাৰখনৰ কিলোমিটাৰ 62,000 কিলোমিটাৰ আৰ্নিং হৈছে। গাড়ীখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন আৰু ইয়াৰ কালাৰটো হৈছে হোৱাইট কালাৰ। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী ষ্টেচন আৰু ডকুমেণ্টছো অ'কে আছে আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াত আপোনালোকে এক বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব। তো ফ্ৰেণ্ডছ, এতিয়া ৱেগনাৰখনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ তেনেহ'লে ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব, এ চি হিটাৰ ৰানিঙতে আছে আৰু চিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। লগতে ইয়াত আপোনালোকে 4 পাৱাৰ উইণ্ড' পাই যাব আৰু এই ৱেগনাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,00,000 আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো বন্ধুসকল, এইখনো হৈছে মাৰুতি চুজুকি ৱেগনাৰ VXI 2012 মডেল আৰু এই ৱেগনাৰখনৰ কিলোমিটাৰ 75,000 কিলোমিটাৰ আৰ্নিং হৈছে। গাড়ীখনৰ কালাৰটো হৈছে ৰেড কালাৰ আৰু ইয়াৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখন চিল ইঞ্জিন হৈ আছে, গাড়ী ফাষ্ট অনাৰৰ গাড়ী হয় আৰু ইয়াৰ ডকুমেণ্টছো অ'কে আছে। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী ষ্টেচন আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেন্সফাৰ কৰি দিয়া হ'ব আৰু এই ৱেগনাৰখনৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 পাৱাৰ উইণ্ড' পাই যাব, ছাইড মেনুৱেল এডজাষ্টাৰ পাই যাব, কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব, এ চি হিটাৰ ৰানিঙতে আছে আৰু লগতে আপোনালোকে এক বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব। আৰু এই ৱেগনাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 2,85,000 আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো বন্ধুসকল, আপোনালোকে যদি গুড কণ্ডিশ্যনৰ ৱেগনাৰ বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত ট্ৰুভেলোৰ লগত যোগাযোগ কৰি এই ৱেগনাৰখন ট্ৰুভেলোৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখনো হৈছে মাৰুতি চুজুকি ৱেগনাৰ VXI 2016 মডেল আৰু এই ৱেগনাৰখনৰ কিলোমিটাৰ 38,000 কিলোমিটাৰ আৰ্নিং হৈছে। গাড়ীখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন আৰু গাড়ীখনৰ কালাৰটো হৈছে হোৱাইট কালাৰ আৰু এইখন গাড়ী পুৰা চিল ইঞ্জিনে হৈ আছে। আপোনালোকে টায়াৰ কণ্ডিশ্যন চাব পাৰে, টায়াৰত এলয় হুলো লগোৱা হৈ আছে আৰু এই ৱেগনাৰখনৰ ৰেজিষ্ট্ৰেশ্যনটো নগাঁও ষ্টেচন আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেন্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াৰ ইণ্টেৰিয়ৰত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব, এ চি হিটাৰ পুৰা ৰানিঙত আছে আৰু ইয়াতো চিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই ৱেগনাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,80,000 আৰু প্ৰাইচটো নেগচিয়েবল হয় আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব।
তো বন্ধুসকল, আপোনালোকে যদি ৱেগেনাৰ ল'ম বুলি ভাবিছে তেনেহ'লে স্ক্ৰীণতে নম্বৰ ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই ৱেগেনাৰখন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি সুজুকি ইক' 2015 মডেল আৰু ইক'খনৰ কালাৰটো হৈছে চিল্কি চিলভাৰ আৰু ইয়াৰ কিলোমিটাৰ 86,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো নগাঁও ষ্টেচন আৰু গাড়ীখনৰ ডকুমেণ্টছ অ'কে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু ইয়াত আপোনালোকে এক বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব। তো এইখন এবাৰ আপোনালোকে চাব পাৰে, গাড়ী পুৰা গুড কণ্ডিশ্যনত আছে আৰু টায়াৰ প্ৰায় 80% টায়াৰ অ'কে আছে। আৰু ইক'খনৰ ইণ্টেৰিয়ৰত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, মিউজিক ছিষ্টেম এচি হিটাৰ ৰানিঙতে আছে আৰু ছিটত দাদা ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই ইক'খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,75,000 আৰু প্ৰাইচটো নেগচিয়েবল হয় আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি মাৰুতি সুজুকি ইক' বিচাৰিছে তেনেহ'লে স্ক্ৰীণতে নম্বৰ ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই ইক'খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে। বন্ধুসকল, এইখন হৈছে মাৰুতি সুজুকি চিলেৰিঅ' VXI 2016 মডেল আৰু এই চিলেৰিঅ'খনৰ কালাৰটো হৈছে চিল্কি চিলভাৰ। গাড়ীখনৰ কিলোমিটাৰ 42,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন আৰু ডকুমেণ্টছো অ'কে আছে। আৰু এইখন যেতিয়া আপোনালোকে ট্ৰুভেলত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব আৰু চিলেৰিঅ'খনৰ ইণ্টেৰিয়ৰত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, 4 পাৱাৰ উইণ্ড' পাই যাব, মিউজিক ছিষ্টেম পাই যাব, এচি হিটাৰ পুৰা ৰানিঙত আছে আৰু ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই চিলেৰিঅ'খনত আপোনালোকে এক বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব। তো ফ্ৰেণ্ড, চিলেৰিঅ'খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,80,000 আৰু প্ৰাইচটো নেগচিয়েবল হয় আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি মাৰুতি সুজুকি চিলেৰিঅ' বিচাৰিছে তেনেহ'লে স্ক্ৰীণতে নম্বৰত ট্ৰুভেলৰ লগত যোগাযোগ কৰি এই চিলেৰিঅ'খন ট্ৰুভেলৰ পৰা লৈ যাব পাৰে।